नमस्कार एतिया बातर हेते स्टुडियोत मय प्रियंका महानगर जसफिल्ड आसु उद्योगत अनुष्ठित होइसे मुकलि बिहु मुकलि बिहुर अनुष्ठानत राज्यर सांस्कृतिक जगतर बहु संख्यक खेलपि लगते बहु संख्यक विशिष्ट लोके अंक ग्रहण करे ढोलर सेवे सेवे नासि आनन्दत आत्महरा होइ परिल शिल्पी हकलर उपस्थितित सहस्राधिक राइज জাজ খেলপথাৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আপোনালোকে দেখিছে আসু উদ্যোগত এনেদৰে বৰ্ণাঢ্য কাৰ্যসূচী প্ৰতি বছৰে এনেদৰে কৰে ঐতিহ্য সংস্কৃতি ৰক্ষা কৰি এনেদৰে প্ৰতি বছৰে আয়োজন কৰে বিহু আৰু এই বছৰৰ ব্যতিক্ৰম নহয় এই বছৰ এনেদৰে মুকলি বিহু আয়োজন কৰিছে আসু উদ্যোগত জাজ খেলপথাৰৰ দৃশ্যই আপোনালোকে দেখিছে উখল মাখল হৈ পৰিছে জাজফিল্ডৰ বাকৰি বিভিন্ন লোকে লোকাৰণ্য হৈ পৰিছে লগতে বিভিন্ন সাংস্কৃতিক জগতৰ বহু সংখ্যক শিল্পী লগতে বহু সংখ্যক বিশিষ্ট লোকেও অংশগ্ৰহণ কৰিছে এই বিহুত বিভিন্ন জাতি জনগোষ্ঠীৰ সংস্কৃতি প্ৰদৰ্শন কৰাৰ লগতে কেইবাটাও বিহু দলে অংশগ্ৰহণ কৰে এই মুকলি বিহুত হুঁচৰি গাইছে লগতে যি লাওখা বেঙেনাখা আসু উদ্যোগত বৰ্ণাঢ্য কাৰ্যসূচী জজ খেলপথাৰত আয়োজন কৰা হৈছে মুকলি বিহু বহু সংখ্যক শিল্পীৰ লগতে বহু সংখ্যক লোকে উপস্থিত কৰে আমি পোনপটীয়াকৈ যাব বিচাৰিছোঁ আমাৰ সাংবাদিক ৰাজু বৰুৱা ওচৰলৈ ৰাজু আপোনাৰ ওচৰলৈ আহিছোঁ বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু আপুনি ক'ত উপস্থিত আছে আপোনাৰ জৰিয়তে আমি সমগ্ৰ পৰিৱেশ চাবলৈ বিচাৰিম ৰাজুৰ লগত আছে গীতাশ্ৰী জজফিল্ডৰ দৃশ্য আমি দেখুৱাইছোঁ জজফিল্ডত এই মুহূৰ্তত উপস্থিত আছোঁ প্ৰিয়ংকা আপোনালৈও প্ৰতি শুভেচ্ছা থাকিল আৰু গীতাশ্ৰী আছে আজি গীতাশ্ৰী বিহুৰ বতৰ আৰু যদি আমি এইখন ফিল্ডৰ কথা চাওঁ তেনেহ'লে জজেছ খেলপথাৰ ইয়াত যি আসুৰ অনুষ্ঠান সেই আসুৰ অনুষ্ঠানে এক বৰ্ণাঢ্য বাৰ্তা ইয়ালৈ কঢ়িয়াই লৈ আহে নিশ্চিত ৰূপত ৰাজু আমি পৰিৱেশ আপোনালোকক দেখুৱাই যাম অনুষ্ঠান ইতিমধ্যে আৰম্ভ হৈছে বিহুৰ বতৰ আমি সমূহ দৰ্শকলৈ জনাইছোঁ বিহুৰ উলহ বিহুৰ শুভেচ্ছা আৰু এই মুহূৰ্তত কিছু কাৰ্যসূচী আৰম্ভ হৈছে সেই কাৰ্যসূচীৰ মাজলৈ লৈ যাবলৈ বিচাৰিছোঁ দৰ্শকক
और तार पिसत बिहुर अनुष्ठान बहुखिनि আছে বহু কেগৰাকী বিশিষ্ট ব্যক্তি সম্বৰ্ধনা জ্ঞাপন কৰা হ'ব আমি নিউজ 18 অসম নৰ্থইষ্টৰ দৰ্শকক আমি দেখুৱাই যাম এই পৰিবেশ আছৰ বিহু মুকলি বিহু সদ গুৱাহাটী ছাত্ৰ সন্থাই যি আয়োজন কৰি আহিছে বছৰৰ পিছত বছৰ সেই বিহুৰ এটা সদায় সুকীয়া এটা পৰিচয় আছে বা সেই বিহুৱে সদায় এটা সুকীয়া এটা বাৰ্তা দি আহিছে বা এটা পৰিবেশৰ সৃষ্টি কৰি আহিছে আৰু আজিও তাৰ ব্যতিক্ৰম হোৱা নাই যদিও বা পৰিবেশ বহুখিনি জটিলতাৰ আছে কোভিডৰ কথাখিনি আছে বা আন আন বহুখিনি কথা আছে কিন্তু তাৰ মাজতো এয়া পৰিবেশ খুব সুন্দৰকৈ ইয়াত বিহুৰ অনুষ্ঠানৰ আয়োজন কৰা হৈছে আৰু আমি অকণমান আপোনালোকক লৈ যাবলৈ বিচাৰিম বিভিন্ন অনুষ্ঠানৰ মাজলৈ রাজু আছে রাজু ইয়া বহু কেগৰাকী ব্যক্তিক সম্বৰ্ধনা জ্ঞাপন কৰা হ'ব আৰু আছৰ জি বিহু মুকলি বিহু ইয়া এই জাজেস ফিল্ডত ইয়া প্ৰত্যেক বছৰে এক সুকীয়া এটা পৰিবেশৰ সৃষ্টি কৰি আহিছে সঁচাকৈ এক ব্যতিক্ৰমী পৰিবেশ বিতাশ্ৰী আৰু ইয়াত যিহেতু আছৰ বিষয়ববীয়াও আছে সমুজল কুমাৰ ভট্টাচাৰ্যকে ধৰি অন্যান্য সকলক আমি দেখিছোঁ আমি যদি যিসকল নেতৃস্থানীয় ব্যক্তি আছে তেওঁলোকৰ সৈতেও আমি কথা পাতিম আর কিন্তু এই যদি আমি চাও ডক্টর অমরজ্যোতি চৌধুরীয়ে কিছু ব্যতিক্রমী কথা কৈছিল যদি আমি তেওঁ কাষলে কিছু সময়ের পিছত যাব পাৰো আমি প্রথমতে কিন্তু তার আগতে আমি শ্রদ্ধাঞ্জলি যেহেতু ইয়াত জ্ঞাপন করা হয়েছে শহীদলে শ্রদ্ধাঞ্জলি জ্ঞাপন করা হয়েছে শ্রদ্ধাঞ্জলি অনুষ্ঠানের মাজত আছো আর তার মাজে আমি আগবাহি যাম গীতাশ্রী অমরজ্যোতি চৌধুরী ডাঙরিয়াক যদি আমি পাও তেওঁৰপৰা যদি আমি যিখিনি তেওঁৰ বক্তব্য আছিলে সেই বক্তব্য সম্পর্কে আমি আগবাই যাওঁ বিহু বিহু অসমীয়া জাতিটোক একত্ৰিত কৰাৰ নতুন গোটেই প্ৰকৃতিয়ে পুৰণি মলিয়ান বস্ত্ৰখন সলাই নতুনত্ব আনে আৰু সকলোখিনি নতুন হৈ পৰে বিহুৰ যি স্বকীয় বৰ্ণনা আৰম্ভণিতে দাঙি ধৰিছিলে মই ডক্টৰ অমৰজ্যোতি চৌধুৰী আছে মই তেখেতৰ ওচৰলৈ লৈ গৈছোঁ আপুনি আৰম্ভণিতে আপোনাৰ ভাষণৰ সাতটাকৈ বৰ কথা কৈছিলে আৰু সাতটাকৈ বৰে আপুনি বিহু খুব সুন্দৰকৈ আপুনি আমাক বুজাই দিছিলে আকৌ এবাৰ যদি আমাৰ দৰ্শকৰ বাবে সেইখিনি কথা আপুনি কয় আমি আমি যেতিয়া সৰু আছিলোঁ তেতিয়া আইতাই কোৱা মনত আছে যে আমাৰ বিহুটো বেলিটোৰ নিচিনা গোটেই সকলোখিনি পোহৰ কৰে জীৱনটো গোটেইখিনি পোহৰ কৰে তেতিয়াই তেখেতে শুনিছিলোঁ সাতটা ব আছে বিহুত প্ৰথমটো ব হ'ল বিহু হৈছে বিনোদন আনন্দ ফূৰ্তিৰ কথা ৰং ৰহস্যৰ কথা সেইটোৱে জাতিৰ মন প্ৰাণ একেবাৰে পখালি নিয়ে যে আমাৰ জাতিৰ যিটো ক্ৰান্তি সেইবোৰ আঁতৰাই নিয়ে দ্বিতীয়টো ব হ'ল বহাগ হৈছে আমাৰ বিহু হৈছে বান্ধোন সমাজৰ বান্ধোন গোটেই সমাজখনকে বান্ধি থয় আমাৰ যিবোৰ জাতি জনগোষ্ঠী আছে সকলোকে এক কৰি বান্ধি থয় তৃতীয়টো হৈছে বিহু হৈছে বিলনীয়া বিলনীয়া মানে মৰম আৰু শ্ৰদ্ধাৰ বিলনীয়া আমাৰ যিবোৰ বিহুৰ কাৰ্যসূচী তাত সেই মৰম শ্ৰদ্ধাৰ যাতে আৰু বিয়পি যায় তাৰ চেষ্টা কৰা হয় চতুৰ্থ ব হৈছে বৰষুণ বৰষুণে যেনেকৈ প্ৰকৃতিক জগাই তোলে তেনেকৈ বিহুৱে জাতিটোক জগাই তোলে সঞ্জীৱন আনে পঞ্চম ব হৈছে বৰদৈচিলাই বৰদৈচিলাই যেনেকৈ ভাঙি পুনৰ নতুনকৈ গঢ়ে তেনেকৈ বিহুৱে নতুনকৈ ভাঙি নতুনকৈ গঢ়িবলৈ শিকায় আৰু সাহ দিয়ে ষষ্ঠ ব হৈছে বিনয় আমাৰ জাতিয়ে বিনয়েৰে কথা কয় সকলো কথা প্ৰত্যয়েৰে কয় কিন্তু বিনয়েৰে কথা কয় সেই বিনয়ৰ শিক্ষা দিয়ে বিহুৱে আৰু সপ্তম ব হৈছে বিহু হৈছে বোধন বোধন মানে নতুনৰ চিন্তা পৰিৱেশৰ সংৰক্ষণৰ চিন্তা জাতি জনগোষ্ঠীক এক কৰি বন্ধাৰ চিন্তা আমাৰ যিটো বিহুৰ মূল কথা যে সকলোৰে কুশল হওক সেই কুশলৰ চিন্তাটো আৰু বিহুৰ কাৰ্যসূচীৰ মাজে আৰু বহলাই নিয়াৰ চিন্তা এইটোৱে হৈছে এইটোৱে বিহুৱে আজি এটা নতুন পৰিৱেশৰ সৃষ্টি কৰিছে আৰু বিশেষকৈ কৰোণাৰ বাধ্যবাধকতাৰ মাজত আজি বিহু পালন কৰিবলগীয়া হৈছে আৰু তাৰ মাজত যিটো বাধ্যবাধকতা মানি অসমৰ ৰাইজে যিধৰণে বিহু পালন কৰিবলৈ আহিছে অন্ততঃ ইয়াত মই তাৰ সেই কথাৰ কাৰণে অভিভূত হৈছো আৰু ৰাইজক মই অনুৰোধ জনাইছো নিশ্চয় নতুন নতুন সাহৰ সময় এতিয়া বহাগ যিহেতু আৰু বহাগত নৱবস্ত্ৰ পৰিধান কৰাৰ সময় আৰু গীতাশ্ৰী তাৰ লগে লগে ইয়াত যিহেতু সম্বৰ্ধনা অনুষ্ঠান আছে আমি সেই সম্বৰ্ধনা অনুষ্ঠানৰ মাজত যাম তাৰ আগতে ডক্টৰ অপূৰ্ব কুমাৰ আছে
ইতিমধ্যে উপরুক্ত বক্তা সকলে আমার বিভূতি আমার অসমীয়া আমি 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 যেটু বর্তমান এই মুহূর্তত যেটু শঙ্কর জ্যোতি বৰুৱাই বর্তমান এই মুহূর্তত তেও ভাষণ প্রদান করে আছে তেওঁৰ কাষলে যাব বিচাৰে সদৌ ছাত্র সন্থার সাধারণ সম্পাদকগী এই মুহূর্তে ভাষণ আগবায় আছে। আর আজি ইতিমধ্যে জানাইছো যে কেবাটিও কার্যসূচী আছে, এখনমান আমি আগলৈ লৈ যাবলৈ বিচাৰিম। যেহেতু প্রয়াত মুখ্যমন্ত্রী তরুণ গগৈৰ পৰিয়ালটিকো সম্বর্ধনা জ্ঞাপন করা হব, পরিয়ালটি উপস্থিত আছে, পুত্র বিশেষ সাংসদ গৌরব গগৈ উপস্থিত আছে। তেখেতক যদি অকণমান আমি বিভিন্ন সময়ত লবলৈ মুখ্যমন্ত্রী তেজত যে মাদকতা আছে সেই মাদকতা কেতিয়াও সলনি হোৱা নাই। বিহুৰ ঢোলৰ চাপৰটো সেয়া লাগিলে কাৰোবাৰ চোতালতেই বাজক, সেয়া লাগিলে কোনোবা গাঁৱৰ গছতলতেই বাজক, সেয়া লাগিলে মঞ্চতেই বাজক, আমাৰ তেজত আজিও পিৰপিৰণি হয় আৰু তেতিয়াও পিৰপিৰণি হৈছিল। গতিকে বিহুক লৈ আমাৰ আবেগ কেতিয়াও সলনি হোৱা নাই আৰু যিদিনাখনলৈকে আমাৰ তেজত বিহুক লৈ আমাৰ যি মাদকতা সেই মাদকতা যিদিনাখনলৈকে সলনি নহ'ব। জজফিল্ডৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আপোনালোকে দেখি আছে। মহানগৰী জজফিল্ডত আছো উদ্যোগত অনুষ্ঠিত হৈছে মুকলি বিহু। মুকলি বিহু অনুষ্ঠানত ৰাজ্যৰ সাংস্কৃতিক জগতৰ বহু সংখ্যক শিল্পীৰ লগতে আমি দেখিবলৈ পাইছো সাংসদ গৌৰৱ গগৈ উপস্থিত আছে, লগতে উপস্থিত আছে বহু সংখ্যক বিশিষ্ট লোক। প্ৰতি বছৰে এনেদৰে আছুৱে আয়োজন কৰে মুকলি বিহু আৰু বিশিষ্ট লোকে অংশগ্ৰহণ কৰে এই বিহুত। দেখাই আছিল মহানগরী জজফিল্ডর পোনপটীয়া সম্প্রচার। আসু উদ্যোগত অনুষ্ঠিত হয়েছে মুকলি বিহু। মুকলি বিহু অনুষ্ঠানত রাজ্যের সাংস্কৃতিক জগতের আরম্ভ করে বহুতো শিল্পী লগতে বিশিষ্ট লোকসকল অংশগ্রহণ করে। ঢোলর সেবে সেবে নাচি আনন্দত আত্মহরা হয়ে পড়ছে লগতে উপস্থিত রাইজে। আমি পুনৰ আহিছো রাজু বৰুৱা আৰু গীতাশ্রীর ওচৰলৈ। গীতাশ্রী আহিছো আপোনাৰ ওচৰলৈ, যেহেতু আপোনালোকে দেখাই আছে পোনপটীয়াভাৱে সমগ্র দৃশ্য জজফিল্ডৰ আৰু ইতিমধ্যে আমি গৌৰৱ গগৈক দেখিছিলোঁ, লগতে বহুতো কলা কুশলী শিল্পী উপস্থিত আছিল। গতিকে পুনৰ পৰিৱেশ আমি চাবলৈ বিচাৰিম আপোনাৰ জৰিয়তে। গীতাশ্রী শুনিবলৈ পাইছে?
প্রিয়াঙ্কা, এই মুহূর্তে আমি যেহেতু জাজেস ফিল্ডত, জাজ খেলপথাৰত উপস্থিত আছো, আর জাজ ফিল্ডৰ এটা পরিবেশ, বিহুর মুকলি বিহুর এটা আয়োজন করা হয়েছে, আর কোনো অসম ছাত্র সন্থার ফলের যা একটা পরিবেশের ইয়াত সৃষ্টি করা হয়েছে, বহুকেইগৰাকী গণ্যমান্য ব্যক্তি ইয়াত উপস্থিত হয়েছে। মই ইয়ার পূর্বে জানাইছিল যে প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈর পরিয়াল উপস্থিত আছে, গৌরব গগৈ উপস্থিত আছে, প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈর পত্নী উপস্থিত আছে, আর তেওঁলোকৰ যদি সম্ভব হয় এটা প্রতিক্রিয়া লবলৈ যত্ন করিম। আমি অকণমান বিচাৰিছোঁ, মই সাংসদ গৌরব গগৈ ইয়াত আছে, মই তেখেতৰ পৰা অকণমান প্রতিক্রিয়া লবলৈ যত্ন করি। প্রথমে আপোনালৈ বিহুৰ শুভেচ্ছা। ধন্যবাদ আপোনালৈ থাকিল, আর আপোনালোকৰ দৰ্শক আৰু অসমবাসী ৰাইজলৈ মই বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আপোনালোক ইয়াত আছো, বিহুৰ উপস্থিত হৈছে, ইয়াত আজি পিতৃক জনোৱা হ'ব, বিশেষকৈ সম্বৰ্ধনা জনাব, পৰিয়ালৰ লোক আপোনালোক উপস্থিত আছে, আপোনাৰ মাতৃ আহি উপস্থিত আছে। মই অসম ছাত্র সন্থাৰ সভাপতি সম্পাদক সহ বিষয়ববীয়াসকলক, লগতে গুৱাহাটী শাখার ছাত্র সন্থার সভাপতি সম্পাদক বিষয়ববীয়াসকলক ধন্যবাদ আর কৃতজ্ঞতা জ্ঞাপন করছো। তেওঁলোকে ইয়াত নিমন্ত্রণ জনায় যে সম্মান আগবাইছে, তার বাবে মই আর মোর মাতৃ যথেষ্ট কৃতজ্ঞ। আর বিহু হল আমার অসমীয়া জাতির একটা বিশেষ সম্পদ, আর আজি এই করোনা বতরত অসমবাসী রাইজে আজি ওলাই আহি বিহুর আনন্দ অনুভব করেছে। আশা করো এই বছর অসমবাসী রাইজর জীবনত একটা ভাল পরিবর্তন লৈ আনিব, বিশেষকৈ আজি গরু বিহু, আমার খেতিয়ক সকলো যে আগন্তুক দিনত আগবাড়ি যায় তার বাবে মোৰ এটা বিশেষ প্রার্থনা। আর লগতে বিগত বছর আমার বিহুর লগত জড়িত হয়ে থাকা বিভিন্ন শিল্পী সকলের যথেষ্ট ক্ষতি হল, আর আজিও দেখা গৈছে যে প্রশাসনে বিভিন্ন ধরনের নীতি নিয়ম জাপি দিছে শিল্পী সমাজের উপর। আশা করো যে শিল্পী সমাজ এই নীতি নিয়ম মাজেদি আগবাড়ি যায়, আর ঘরের অবস্থাখিনি এই বছর অল্প ভাল দিকলৈ যায়, আর পুনর্বার উদ্যুক্ত সকলক আজি বিশেষকৈ গুৱাহাটীত ইমান প্রতিকূল বতৰৰ মাজত যে সুন্দরভাবে আজি প্রথম দিনের কার্যসূচী যে রূপায়ণ করব পাৰিছে, উদ্যুক্ত সকলৰ মই শলাগ লৈছোঁ। ইয়াৰ পূৰ্বে আপুনি লতাশিল বিহু তলিলৈ গৈছিল, আপোনাৰ পিতৃক আমি দেখিছিলোঁ যে তেওঁ বহুকেইখন বিহু মঞ্চত গৈছিল আৰু খুব তেওঁ আয়োজকৰ সৈতে একেলগে বিহু মাৰিছিল, বা মনত পৰিছে এইখিনি কথা? নিশ্চয় তেওঁ মোৰ পিতৃ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱ লতাশিল বিহুৰ স্থলী গ'লে ইমান ভাল পায়, আৰু ইমান ঘনিষ্ঠ সম্পৰ্ক যে বিভিন্ন সময়ত তেওঁ কৈছিল যে নামাতিলেও তেওঁ যাব, আৰু আজি তাৰিখত স্থানীয় ৰাইজে, স্থানীয় উদ্যোক্তাসকলে তেওঁক মনত পেলাইছে, যিদৰে তেওঁ পূৰ্বত মানুহৰ মাজত সোমাই বিহু নাচিছিল এইখিনি কথা সবেই মনত পেলাইছে। নিশ্চয় তেওঁৰ অভাৱ, তেওঁৰ অনুপস্থিতি সবেই অনুভৱ কৰিছে, আৰু তথাপিও এইটো এটা জীৱনৰ এটা এটা সত্য, এটা প্রাকৃতিক এটা নিয়ম, যি নিয়মটো আমি পালন কৰিবই লাগিব, আৰু আগন্তুক দিনত বিশেষকৈ কৰোণা সময়ত সবে সুস্থ হৈ থাকক, সেয়াই মোৰ কামনা থাকে। ধন্যবাদ, পুনৰবাৰ বিহু শুভেচ্ছা জনাইছোঁ। ইয়াছিল সাংসদ গৌৰৱ গগৈ, আৰু পিতৃক আজি মৰণোত্তৰভাৱে আশ্ৰয় সম্বৰ্ধনা জ্ঞাপন কৰিব, আৰু তাৰ লগতে ইয়াত তেওঁৰ পৰিয়াল আহি উপস্থিত হৈছেহি। আছুৰ সভাপতি আৰু সাধাৰণ সম্পাদক গৰাকী আছে, আমি তেওঁলোকৰ পৰা অকণমান তেওঁলোকৰ প্ৰতিক্ৰিয়া জানিবলৈ যত্ন কৰিম। প্ৰথমে বিহুৰ শুভেচ্ছা আপোনালৈ, বিহুৰ শুভেচ্ছা অসমৰ আয়োজন আছে, বহুকেইগৰাকী ব্যক্তিক আপোনালোকে সম্বৰ্ধনা জনাব। সদৌ গুৱাহাটী ছাত্ৰ সন্থাই প্ৰতি বছৰে ঐতিহাসিক জজ খেলপথাৰত এইদৰে বিহুৰ আয়োজন কৰি আহিছে। আজি গৰু বিহুৰ দিনাখন অসমবাসী রাইজক আমি ছাত্র সন্থার তরফের পর আন্তরিক শ্রদ্ধা আর সেবা জানাইছো, বিহুর ওলগ জানালো। আজি সদৌ গুৱাহাটী ছাত্র সন্থায় আয়োজন করা এই বিহুত
অসমৰ বিগত বছৰত যিবিলাক ৰাষ্ট্ৰীয়ভাৱে স্বীকৃতিপ্ৰাপ্ত বিভিন্ন বিষয়ত যিসকল ব্যক্তিয়ে অসমৰ পৰা ৰাষ্ট্ৰীয় স্বীকৃতি বুটলিবলৈ সক্ষম হৈছিল সেইসকল ব্যক্তিক সম্বৰ্ধনা জনাই আহিছে। প্ৰতি বছৰে আমি ৰাষ্ট্ৰীয় স্বীকৃতিপ্ৰাপ্ত ব্যক্তিসকলক এইদৰে বিহু বাকৰি সম্বৰ্ধনা জনাই আহিছোঁ। এই বছৰো তেনে আয়োজন কৰা হৈছে আৰু প্ৰায় 25 গৰাকী ব্যক্তিয়ে আজি এই সম্বৰ্ধনা গ্ৰহণ কৰিব। আমি আশা ৰাখিছোঁ ভৱিষ্যতৰ বাবে আজি এই বিহুৰ দিনাখনে প্ৰত্যেকে আৰু সংকল্পবদ্ধ হ'ব, জাতীয় জীৱনক আগবঢ়াই লৈ যোৱাৰ লগে লগে আমি অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ ভাষা ভাষী ধৰ্মাৱলম্বী লোক যাতে একত্ৰিত হৈ আগবাঢ়ি যাব পাৰোঁ আৰু আমি নতুন সপোন ৰচিব পাৰোঁ। আমি জাতিটো একত্ৰিত হৈ ভৱিষ্যতে আগবাঢ়ি যাব লাগিব। আমাৰ সংস্কৃতিক বিজতৰীয়া বাহিৰৰ অপসংস্কৃতিয়ে গ্ৰাস কৰিব যাতে নোৱাৰে, আমাৰ ভাষা সংস্কৃতিক আগবঢ়াই লৈ যোৱাৰ বাবে নতুন পৰিকল্পনা যুগুত কৰি নতুন চামে আগবঢ়াই লৈ যাব লাগিব। আমি আশা কৰিছোঁ আজি এই বিহুত প্ৰত্যেকে সংকল্প লওঁ আহক, আমি একত্ৰিত হৈ ভৱিষ্যতে অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীক একত্ৰিত কৰি আগবাঢ়ি যাওঁ। সাধাৰণ সম্পাদকগৰাকী আছে, প্ৰথমে বিহুৰ শুভেচ্ছা জনালোঁ আৰু খুব প্ৰতিকূল বতৰ বা কৰোণাৰ পৰিৱেশ, এটা বেলেগ ধৰণৰ পৰিৱেশ, তাৰ মাজতো এইবেলিও একেধৰণে আপোনালোকে আয়োজন কৰিছে মুকলি বিহু। প্ৰথমতে আপোনালোকৰ মাধ্যমেৰে সমগ্ৰ অসমবাসী ৰাইজলৈ আমি সদৌ অসম ছাত্ৰ সন্থাৰ এই পবিত্ৰ মজিয়াৰ পৰা ৰঙালী বিহুৰ উলহ জ্ঞাপন কৰিছোঁ আৰু ঐতিহ্যমণ্ডিত এই যশ খেলপথাৰত সদৌ গুৱাহাটী ছাত্ৰ সন্থাই প্ৰতি বছৰে উলহ মালহেৰে বিহু আয়োজন কৰে আৰু এইবছৰো আমি এই বিহু আয়োজন কৰিছোঁ। আমাৰ লক্ষ্য উদ্দেশ্য এটাই যাতে সকলো জাতি জনগোষ্ঠী আমি সকলোৱে একত্ৰিত হৈ আমি গৰু বিহুৰ দিনাখন সমগ্ৰ অসমবাসী ৰাইজলৈ আমি সমন্বয়ৰ বাৰ্তা প্ৰেৰণ কৰোঁ আৰু আজিও সেই সমন্বয়ৰ বাৰ্তা আমি প্ৰেৰণ কৰিছোঁ। এই বহাগে আমাক যুঁজি যোৱাৰ কাৰণে সাহস দিয়ে, এই বহাগে আমাক জীয়াই থকাৰ প্ৰেৰণা দিয়ে, এই বহাগে বহাগ এটা কৃষিভিত্তিক উৎসৱ, এই বহাগে আমাক অৰ্থনৈতিকভাৱে স্বাৱলম্বী হোৱাৰ কাৰণে আমাক শিকায়। গতিকে এই বহাগৰ বতৰত আমি আমাৰ জাতিটোলৈ যিবিলাক প্ৰত্যাহ্বান আহিছে সেই প্ৰত্যাহ্বানবিলাক নেওচি আমি জাতিসত্তাটোক আমি প্ৰতিষ্ঠা কৰিবৰ কাৰণে, আমাৰ স্বাভিমানক প্ৰতিষ্ঠা কৰিবৰ কাৰণে, আমাৰ সংস্কৃতি ধৰি ৰাখিবৰ কাৰণে প্ৰতিগৰাকী অসমীয়াক এই বহাগৰ বতৰত আমি মৰম ল'বৰ কাৰণে আহ্বান জনাইছোঁ আৰু নিজৰ দায়বদ্ধতাৰ পৰিচয় দি আমি বিহুক আমাৰ স্বাভিমান, বিহু আমাৰ জাতীয় উৎসৱ, এই কথাটো আমি সকলোৱে মানি লৈ আমি যাতে আগবাঢ়ি যাব পাৰোঁ, জাতিটোক আগুৱাই লৈ যাব পাৰোঁ, তাৰ কাৰণে পণ ল'বৰ কাৰণে প্ৰতিগৰাকী অসমবাসী ৰাইজক আমি আহ্বান জনাইছোঁ। হয়, গীতাশ্ৰীয়ে আপোনাক দেখাই আমাক দেখাই আছে। গীতাশ্ৰীয়ে মহানগৰী জজ ফিল্ডৰ পৰা আছু উদ্যোগত অনুষ্ঠিত হৈছে মুকলি বিহু। মুকলি বিহু অনুষ্ঠানত বিভিন্ন লোকে ইয়াত অংশগ্ৰহণ কৰিছে, সাংস্কৃতিক জগতৰ পৰা বহুসংখ্যক শিল্পীৰ লগতে বহুসংখ্যক বিশিষ্ট লোকে ইয়াত উপস্থিত আছে ইতিমধ্যে আমাক জনাইছে। আমি সাংসদ গৌৰৱ গগৈক দেখিলোঁ, শিল্পীসকল আছে, কলা কুশলীসকল আছে। প্ৰতি বছৰে লতা জজ ফিল্ডত এনেদৰে বিহুৰ আয়োজন কৰে, আছু উদ্যোগত মুকলি বিহু আয়োজন কৰা হয়। পুনৰ ঘূৰি আহিম, আমি পুনৰ লৈ যাম আপোনালোকক বিহুৰ পৰিৱেশ দেখুৱাম, কিন্তু তাৰ আগতে ল'ব লাগিব পুনৰ এটা বিৰতি।